জনাইছো আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিবলৈ আহিছো। পদ্ম পুৰস্কাৰৰ সমান্তৰালকৈ বা লেখিয়াকৈ ৰাজ্য চৰকাৰে এতিয়া প্ৰদান কৰিব তিনিটাকৈ সৰ্বোচ্চ অসামৰিক বঁটা। প্ৰত্যেক বছৰে 2 ডিচেম্বৰত ৰাজ্য চৰকাৰৰ ফালৰ পৰা 19 জন ব্যক্তিক এই বিশেষ অসামৰিক বঁটা প্ৰদান কৰা হ'ব। ৰাজ্য চৰকাৰে 3টাকৈ সৰ্বোচ্চ অসামৰিক বঁটা ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 3টাকৈ ৰাজ্য চৰকাৰৰ সৰ্বোচ্চ অসামৰিক বঁটা প্ৰদানৰ কথা ঘোষণা কৰিছে। যেনেকৈ ভাৰত ৰত্ন থাকে, যেনেকৈ পদ্মভূষণ থাকে, পদ্মবিভূষণ থাকে আৰু পদ্মশ্ৰী থাকে, সেনেধৰণে সেই একে অনুৰূপ ব্যৱস্থাৰ মাধ্যমেৰে ৰাজ্য চৰকাৰে 19 জন ৰাজ্যৰ বিশিষ্ট ব্যক্তিক 3টাকৈ অসামৰিক বঁটা, সৰ্বোচ্চ অসামৰিক বঁটা প্ৰদান কৰিব, যাক অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ নামেৰে নামাকৰণ কৰা হৈছে। এই মুহূৰ্তৰে সকলোতকৈ ডাঙৰ খবৰ আপোনালোকলৈ আগবঢ়াইছো। পদ্ম পুৰস্কাৰৰ সদৃশ ৰাজ্য চৰকাৰে দিব ৰাজ্যৰ 19 গৰাকী ব্যক্তিক সৰ্বোচ্চ অসামৰিক পুৰস্কাৰ। অসম চৰকাৰে 3টাকৈ সৰ্বোচ্চ অসামৰিক বঁটা ঘোষণা কৰিছে। ৰাজ্য চৰকাৰৰ পৰা প্ৰদান কৰা হ'ব 3টাকৈ সৰ্বোচ্চ অসামৰিক বঁটা। অসম বৈভৱ হ'ব সৰ্বোচ্চ অসামৰিক বঁটাৰ নাম। সৰ্বোচ্চ যিটো অসামৰিক বঁটা আছে সেই বঁটা হ'ব অসম বৈভৱ। দ্বিতীয় সৰ্বোচ্চ অসামৰিক বঁটা হ'ব অসম সৌৰভ। ইতিমধ্যে ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে দ্বিতীয় সৰ্বোচ্চ অসামৰিক বঁটা অসম সৌৰভ। তৃতীয় সৰ্বোচ্চ অসামৰিক বঁটা হ'ব অসম গৌৰৱ। এই 3টা বঁটা প্ৰদান কৰা হ'ব ৰাজ্যৰ 19 গৰাকী বিশিষ্ট ব্যক্তিক। অসম বৈভৱ বঁটাত 5 লাখ টকাও বঁটা প্ৰাপকক প্ৰদান কৰিব ৰাজ্য চৰকাৰে। ৰাজ্য চৰকাৰৰ ফালৰ পৰা বঁটাত 5 লাখ টকা দিয়া হ'ব আৰু অসম বৈভৱ বঁটা প্ৰাপকৰ চিকিৎসাৰ খৰচো বহন কৰিব ৰাজ্য চৰকাৰে আৰু তেওঁক সকলো চৰকাৰী অনুষ্ঠানত নিমন্ত্ৰণ কৰা হ'ব। বছৰি 3 লাখ টকা পৰ্যন্ত চিকিৎসাৰ খৰচ বহন কৰিব অসম বৈভৱ সন্মানেৰে সন্মানিত হোৱা ব্যক্তিজনক। দ্বিতীয় সৰ্বোচ্চ অসামৰিক বঁটা অসম সৌৰভ বঁটা প্ৰাপকক ৰাজ্য চৰকাৰে বঁটাৰ লগতে প্ৰদান কৰিব 4 লাখ টকা। 4 লাখ টকা ৰাজ্য চৰকাৰে প্ৰদান কৰিব আৰু বছৰি 3 লাখ টকা পৰ্যন্ত চিকিৎসাৰ খৰচো ৰাজ্য চৰকাৰে সেই বঁটা প্ৰাপকজনৰ বহন কৰিব। অসম গৌৰৱৰে বঁটাৰে সন্মানিত হোৱাসকলক আৰু বঁটা প্ৰাপকক 3 লাখ টকা বঁটাৰ লগতে প্ৰদান কৰিব ৰাজ্য চৰকাৰে আৰু অসম গৌৰৱ যি বঁটা আছে সেই বঁটা প্ৰাপককো 3 লাখ টকা পৰ্যন্ত চিকিৎসাৰ বাবে বছৰি খৰচ বহন কৰিব ৰাজ্য চৰকাৰে। প্ৰতি বছৰে প্ৰদান কৰা হ'ব এই সৰ্বোচ্চ অসামৰিক বঁটা। পদ্ম বঁটাৰ সমান্তৰালকৈ ৰাজ্য চৰকাৰে এবাৰ অসমত প্ৰদান কৰিব এই বঁটা। প্ৰতি বছৰে 2 ডিচেম্বৰৰ দিনা অৰ্থাৎ অসম দিৱসৰ দিনাখন প্ৰদান কৰা হ'ব এই বঁটাসমূহ। ঊনৈছ গৰাকী ব্যক্তিক প্ৰতি বছৰে অসম চৰকাৰে সৰ্বোচ্চ অসামৰিক বঁটাৰে সন্মানিত কৰিব। এজন ব্যক্তিক অসম বৈভৱ আৰু 3জন ব্যক্তিক প্ৰদান কৰা হ'ব অসম গৌৰৱ বঁটা। 15জন ব্যক্তিক প্ৰদান কৰা হ'ব অসম গৌৰৱ বঁটা। 1 পৰ্টেলৰ মাধ্যমেৰে মনোনীত কৰিব পাৰিব বঁটা প্ৰাপকসকলৰ নাম। তেওঁলোকৰ নাম মনোনীত কৰিব পাৰিব। সচিব আৰু মন্ত্ৰী পৰ্যায়ৰ 2খনকৈ কমিটিয়ে অনুমোদন জনাব বঁটা প্ৰাপকসকলৰ নামত। অৱশ্যে 2021 বৰ্ষৰ এই বঁটা প্ৰদান কৰা হ'ব 24 জানুৱাৰী 2022ত। ৰতন টাটাক ইতিমধ্যে অসম বৈভৱ বঁটা প্ৰদানৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ মন্তব্য আমাৰ হাতত আহি পৰিছে। মন্তব্য আগবঢ়াইছে।
আমার যে গায়ন বায়নের সংস্কৃতি বা আমার সত্রিয়া সংস্কৃতিক মাজত রাখি আমি অসম গৌরব বটাটো দিবর কারণে গই আছো। সো জাপি শরাই আর আমার গায়ন বায়নের দৃশ্যরে আমি তিনিটা বটা নির্বাচিত করেছো। অসম বৈভব বটাত 5,00,000 টাকা থাকিব। ব্যক্তি ভারতের বিভিন্ন রাজ্যত এই অসামরিক সন্মানের ব্যবস্থা আছিলে, কিন্তু আমার রাজ্যত এনে ধরনের অসামরিক সন্মানের ব্যবস্থা নাছিলে। কেবিনেটত প্রায় 2-3 বার আলোচনা করার পিছত আমি তিনিটা বটা আমি নির্বাচন করে উলিয়াইছিল। এটা হল যেটো আটাইতকৈ সর্বোচ্চ অসামরিক সন্মান, তাক আমি অসম বৈভব নামে নামাকরণ করি। আর অসম বৈভব যিজন ব্যক্তিয়ে পাব তেখেতক এটা সন্মানের সৈতে বিভূষিত করা হব। আর আনুষঙ্গিকভাবে সরকারে কিছু কৃতজ্ঞতার চিহ্নস্বরূপে কিছু সা সুবিধা আগবাই থাকিব। তেওঁৰ চিকিৎসার সময়ত তেওঁৰ পুরস্কার, এই ধরনের ব্যবস্থা যাক আমি ইতিমধ্যে আপনার জানাইছিল। যেটো দ্বিতীয় অসামরিক সন্মান হব সেইটোর নাম হব অসম সৌরভ, যেটো হাইয়েস্ট হব সেইটো অসম বৈভব, সেকেন্ডটো হব অসম সৌরভ। অসম সৌরভ বটার সেই একে ধরনে আমি তিনিজন ব্যক্তিক দিয়ার আমার কল্পনা আছিল। এইবার অলপ বাড়িব, কিন্তু প্রত্যেক বছরে তিনিগৰাকী ব্যক্তিয়ে অসম সৌরভ বটা পোৱাৰ বাবে তেওঁলোকক নির্বাচিত করা হব। আর ফাইনেলি যিটো থার্ড সিভিলিয়ান বটা হব সেইটোর নাম হব অসম গৌরব, অর্থাৎ অসম বৈভব, অসম সৌরভ আর অসম গৌরব। যদি বটা কেটা আপনাদের চাই, অসম গৌরব যদি লৈ আহে, অসম বৈভবটো আনক, অসমৰ যিটো ৰাজ্যিক গছ হিচাপে আমি ৰিকগনাইজ কৰো হলঙক। সো হলঙৰ পাতৰ ওপৰত অসমীয়া জাপিৰে এইটো অসম বৈভব আমি বটা আমি চিনাক্তকরণ করেছো হলং গছৰ পাতৰ ওপৰত অসমীয়া জাপি, এইটো হব অসম বৈভব। আপোনালোকে নিশ্চয় দেখা পাইছে ইয়াতো ইউ ক্যান ব্রিং ইট ইন। সো অসম সৌরভ, অসমৰ আমাৰ যিটো বটা বুলি শৰাই বুলি আমি যিটো কওঁ, শৰাইখনক মাজত ৰাখি অসম সৌরভ বটা আমি দিব গৈ আছো। আৰু ফাইনেলি যিটো অসম গৌরব, সেই অসম গৌরব বটাটো আমাৰ যি গায়ন বায়নের সংস্কৃতি বা আমাৰ সত্রিয়া সংস্কৃতিক মাজত ৰাখি আমি অসম গৌরব বটাটো দিবৰ কাৰণে গৈ আছো। সো জাপি শরাই আৰু আমাৰ গায়ন বায়নৰ